নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সহাৰি হোম ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব যে কেনেকৈ আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ পৰা যিকোনো ইমেজ, যিকোনো ফটো, যিকোনো ফৰ্মেটত থকা ফটোৰ আপুনি বেকগ্ৰাউণ্ডটো ওৱান ক্লিকত চেঞ্জ কৰিব পাৰিব বা ওৱান ক্লিকত আৰ্টছ কৰিব পাৰিব, ৰিমুভ কৰিব পাৰিব। তেন্তে আহক বন্ধুসকল, পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধুসকল, যদিহে আপুনি কোনো ধৰণৰ ফটো ইমেজৰ যিকোনো ফৰ্মেটত থকা ফটো আপুনি বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিবলৈ বিচাৰে, আৰ্টছ কৰিবলৈ বিচাৰে, তাৰ কাৰণে আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ এটা স্পেচিয়েল বা আপুনি ইউনিক এপ্লিকেশ্যন এটা ডাউনলোড কৰিব লাগিব। যিটো এপ্লিকেশ্যনৰ লিংক আমি আপোনাক ডেছক্ৰিপশ্যনত দিছোঁ। এই এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পিছত ইনষ্টল কৰি ল'ব। তাৰপিছত অ'পেন কৰি ইয়াত আপুনি ইমেজটো লোড কৰি ল'ব। চিম্পলি মই ইয়াত যিটো ইমেজৰ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিবলৈ বিচাৰোঁ সেইটো মই ইয়াত চিম্পলি লোড কৰি ল'ম। ইয়াত মই যিটো ইমেজ লোড কৰি ল'ম সেইটো ইমেজৰ মই বেকগ্ৰাউণ্ডটো ইয়াত আপোনাক ৰিমুভ কৰি চিম্পলি আপোনাক মই দেখাই দিম ষ্টেপ বাই ষ্টেপ কেনেকৈ আপুনি কৰিব পাৰিব। এই এপ্লিকেশ্যনটো বহুত ইউনিক আৰু বহুত বেষ্ট এপ্লিকেশ্যন হয় এণ্ড্ৰইডৰ বাবে। ইয়াত দেখিছে মই ইয়াত মোৰ যিটো ইমেজ আছে সেইটো মই ইয়াত ছিলেক্ট কৰি ল'ম। আৰু যেতিয়া নেকি ইমেজটো ছিলেক্ট কৰিম, ইয়াত দেখিছে মই এই ইমেজটো ছিলেক্ট কৰিছোঁ। তাৰপিছত মই অ'কে অপশ্যনত ক্লিক কৰিছোঁ। ইয়াত ভালেকেইটা অপশ্যন আছে। ইয়াত জুম অপশ্যন আছে। জুম অপশ্যনেৰে আপুনি জুম কৰি আৰ্টছ কৰিব পাৰে। ইয়াত আপুনি ভালেকেইটা অপশ্যন পাব আৰু ৰিপেয়াৰ অপশ্যন পাব। ৰিপেয়াৰ অপশ্যন যদি কোনো পাৰ্ট আপোনাৰ মিছ হৈ যায়, যদি ভুলতে মুচি দিয়া যায়, সেইটো আপুনি ৰিপেয়াৰ কৰিব পাৰে। ওৱান ক্লিকত আপুনি অটো অপশ্যনেৰে আপুনি ওৱান ক্লিকত এইটো ৰিমুভ কৰিব পাৰে। ইয়াত মেজিক আছে, মেনুৱেল আছে। আৰু যদি কোনো পাৰ্ট মিছ হৈ যায় তেতিয়া আপুনি এই আনডু অপশ্যনত ক্লিক কৰি আনডু কৰিব পাৰে বা পুনৰ পূৰ্বৱৰ্তী অৱস্থালৈ আনিব পাৰে ফটোটো। ইয়াত মই চিম্পলি অটো অপশ্যনটো ব্যৱহাৰ কৰি ওৱান ক্লিকত যিটো বেকগ্ৰাউণ্ড থাকিব সেইটো নেকি মই আৰ্টছ কৰি আপোনাক মই দেখাই দিম। ইয়াত চিম্পলি অটো অপশ্যনত ক্লিক কৰিব আৰু যিটো কৰ্চৰ আছে সেইটো আপুনি নি বেকগ্ৰাউণ্ডটোত ইয়াত এড কৰি দিব। বেকগ্ৰাউণ্ডটো ছিলেক্ট কৰাৰ লগে লগে অট'মেটিকেলি সেই বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ যাব। আৰু যদি সৰু সুৰা পাৰ্ট আপোনাৰ ৰৈ গৈছে সেইবোৰ এইটো অটো অপশ্যনটো ছিলেক্ট কৰি কৰ্চাৰটোৰে আপুনি এনেদৰে চিম্পলি ৰিমুভ কৰি দিব পাৰে। আৰু যেতিয়া নেকি সম্পূৰ্ণৰূপে ৰিমুভ হৈ যাব সেই ফটোটো আপুনি ইয়াত ৰাইট চিন বা ডান অপশ্যনত দেখিছে, সেই ডান অপশ্যনত ক্লিক কৰি চিম্পলি সেই ইমেজটো যিকোনো আপুনি ফটো ইমেজটো ছেভ কৰি ল'ব পাৰে। ইয়াত মই আপোনাক ডেমোৰ কাৰণে দেখাইছোঁ। ইয়াত যদি আপুনি ওৱানটো যিটো স্মুথ কৰিব বিচাৰে সেই স্মুথটো আপুনি ছিলেক্ট কৰিব। যদি স্মুথ কৰিব নিবিচাৰে, পাৰফেক্ট আছে, ইয়াত ফিনিছ অপশ্যনত ক্লিক কৰিব। তাৰপিছত আপোনাৰ ইমেজটো আপোনাৰ গেলাৰীত ছেভ হৈ যাব। ইয়াত মই গেলাৰীত আপোনাক ইমেজটো অন কৰি দেখাইছোঁ, অ'পেন কৰি দেখাইছোঁ। ইয়াত দেখিছে মোৰ আৰ্চাৰ নামৰ এইটো ফ'ল্ডাৰ বনি গৈছে। ইয়াত দেখিছে এই ফটোখন আহি গৈছে। এই ফটোখন চিম্পলি মোৰ বেকগ্ৰাউণ্ডটো আৰ্টছ হৈ গৈছে সম্পূৰ্ণৰূপে। বন্ধুসকল, এনেধৰণে আপুনিও আপোনাৰ যিকোনো ফটো ইমেজৰ আপুনি যিকোনো ফৰ্মেটত থকা ফটো বা ইমেজৰ আপুনি বেকগ্ৰাউণ্ডটো চিম্পলি ৰিমুভ কৰিব পাৰে আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ পৰা চিম্পলি এই ইউনিক এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি। বন্ধুসকল, এই ইউনিক এপ্লিকেশ্যনটোৰ লিংক আমি আপোনাক ডেছক্ৰিপশ্যন পাৰ্টত দি দিছোঁ। আপুনি সেই এপ্লিকেশ্যনটো চিম্পলি ডাউনলোড কৰি ল'ব। তাৰপিছত আপুনি এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি যিকোনো ইমেজৰ পৰা বেকগ্ৰাউণ্ডটো চিম্পলি ৰিমুভ কৰিবলৈ পাৰিব। এইটো আপোনাৰ এণ্ড্ৰইডৰ কাৰণে বেষ্ট, আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড বা আৰ্টছ কৰা বা ৰিমুভ কৰাৰ বাবে বেষ্ট এপ্লিকেশ্যন হয়। এপ্লিকেশ্যনটো আপুনি চিম্পলি ডাউনলোড কৰি এইমাত্ৰ ইনষ্টল কৰি ল'ব। বন্ধুসকল, আশা কৰিলোঁ আজিৰ ভিডিঅ'ত আপোনালোকে বুজি পালে যে কেনেকৈ আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ পৰাই যিকোনো ফটোৰ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিবলৈ পাৰিব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো এইখিনি। লগ পাম অন্য এটি ভিডিঅ'ত। ধন্যবাদ। জয় অসম।